বানপানীৰ মাজত এখন ভূৰত এইজন এজন নেতা। এই নেতাজনক চিনি পাইছেনে? টেলিভিশ্যনৰ স্ক্ৰীণত প্ৰায়ে এই নেতাজন ওলায়। এওঁ বিহাৰৰ প্ৰাক্তন সাংসদ, নাম ৰাম কৃপাল যাদৱ। ৰাম কৃপাল যাদৱ আহিছে পাটনাৰ কিছু উপকণ্ঠ অঞ্চলৰ বানাক্ৰান্তৰ খবৰ ল'বলৈ। এখন ভূৰত উঠি আছে প্ৰাক্তন সাংসদগৰাকী। সৰু ভূৰখনত সাংসদগৰাকীৰ লগত কেইবাজন ব্যক্তি। ভালকৈ মন কৰক, এই ভূৰখনত কেইজন আছে? এইজন প্ৰাক্তন সাংসদ ৰাম কৃপাল যাদৱ, কাষত এটি সৰু ল'ৰা, তেওঁৰ বাওঁকাষো আন এজন ল'ৰা, আৰু পিছফালে এজন, দুজন, তিনিজন, চাৰিজন, পাঁচজন, মুঠ আঠজন লোক আছে এই ভূৰখনত। সন্মুখত কেমেৰামেন, কেমেৰামেনে চিঞৰিছে, ভিডিঅ' উঠাওক, ভিডিঅ' উঠাওক, সাংসদৰ ভিডিঅ' উঠোৱা হৈছে। বানপীড়িতৰ খবৰ ল'বলৈ যোৱা সাংসদৰ ভিডিঅ' আৰু আলোকচিত্ৰ লোৱা হৈছে। বানপীড়িতৰ খবৰ ল'বলৈ যোৱা প্ৰাক্তন সাংসদৰ আলোকচিত্ৰ লোৱা হৈছে। সন্মুখৰ পৰা ভিডিঅ' লোৱা হৈছে। কেমেৰা দেখি নেতাৰ উৎসাহ আৰু বাঢ়ি গ'ল। কেমেৰাৰ সন্মুখত পোজ দিয়াত লাগিল নেতা। ৰাম কৃপাল যাদৱে এবাৰ ভূৰত তেওঁৰ সোঁহাতে থকা কণমানি শিশুটিৰ মুখত হাত দিছে, কিয়নো কেমেৰাত তেতিয়া দেখিবলৈ ভাল লাগিব। ৰাম কৃপাল যাদৱৰ বহু আশা, তেওঁৰ ধাৰণা কেমেৰা পাৰ্চনে যিবোৰ আলোকচিত্ৰ লৈছে সেই আলোকচিত্ৰ কাইলৈ বাতৰি কাকতত প্ৰকাশ পাব। বানাক্ৰান্তৰ কাষত আহি উপস্থিত হৈছে ৰাইজৰ প্ৰতিনিধি। কিন্তু এয়া কি, ভূৰত মানুহৰ সংখ্যা আঠজন, কিন্তু ভূৰে ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰিলে। সকলোকে আচৰিত কৰি হঠাৎ ভূৰখন লতং পতং কৰিব ধৰিলে আৰু এজন এজনকৈ আটাইবোৰ মানুহ পানীত পৰি গ'ল। এয়া চাওক, পানীত ডুবি গ'ল ৰাম কৃপাল যাদৱ। লগে লগে হোৱা ধোৱা, সকলোৱে নেতাক পানীৰ পৰা টানি আনিবলৈ চেষ্টা চলালে। এটা সময়ত আটাইকেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। সৌভাগ্যৰ কথা, নেতাই যি স্থানত পোজ দিছিল সেই স্থানত বিশেষ পানী নাছিল। কল্পনা কৰক, যদিহে তাত পানী বেছি হ'লে হয়তো নৈত উটি গ'লহেঁতেন এইজন ৰাইজৰ প্ৰতিনিধি। এটা সময়ত তেওঁক পাৰলৈ লৈ অহা হ'ল। নেতাই ভালকৈ জানে তেওঁৰ কাপোৰ সম্পূৰ্ণ তিতিছে আৰু তেওঁ বানাক্ৰান্তৰ খবৰ ল'বলৈ আহোঁতে লগত অতিৰিক্ত কাপোৰ লৈ অহা নাই। সেয়েহে তেওঁ একমাত্ৰ ভৰসা গাড়ীখন। লগে লগে প্ৰাক্তন সাংসদগৰাকীয়ে গাড়ীত প্ৰৱেশ কৰিলে। সম্পূৰ্ণ কাপোৰ তেওঁ তিতি আছে, তেওঁ কৰে কি? তেওঁৰ লগত থকা সমৰ্থকে তেওঁৰ গা মুচিবলৈ চেষ্টা চলালে। সাংসদে বুজিলে ইয়াত বেছি সময় থাকি লাভ নাই, কাপোৰ কানি তিতি আছে, হয়তো আৰু অধিক সময় থাকিলে তেওঁ জ্বৰ হ'ব। লগে লগে ঘটনাস্থলীৰ পৰা মেলানি মাগিলে প্ৰাক্তন সাংসদগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, DY 365।